নমস্কার ধুনিয়া ৰিলছ আপোনালোকৰ বাবে আপোনালোকে বহুতে হোৱাইটত কটনুনি বিচাৰি আছিলে সেইকাৰণে ভাবিলোঁ লাইভটোৰ গোটেইখিনি বিচাৰি পটককৈ দিবলৈও নহ'লগৈ সেইকাৰণে ভাবিলোঁ ৰিল এটা বনাই দিওঁ আপোনালোকক ইয়াতে যদি কিবা ভাল লাগে স্ক্ৰীনশ্বট লৈ আমাৰ 7002708933 নাম্বাৰটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এইযোৰ খুব ধুনীয়া হ'ব গুণা আৰু সূতা ফুলত কৰা হৈছে ৰেডি টুৱে কৰি ল'ব পাৰিব 2300 টকা আৰু এইযোৰো বিৰাট মৰম লগা হ'ব পিংক আৰু বটল গ্ৰীন কালাৰ ফুল কৰি খুব ধুনীয়াকৈ কৰা হৈছে আৰু মাজৰ বুটাবোৰ এনেকৈ থাকিব এখন মেখেলাখন হ'ব আৰু এইকেইটা হ'ব ছাইড পাৰি 2300 টকাত ধুনীয়াকৈ ল'ব পাৰিব এই কটন উনি যোৰা আৰু এইযোৰো হোৱাইটত বিৰাট মৰম লগা হ'ব এইযোৰো স্কাই ব্লু আৰু কপাৰ গুণত মিনা কৰা হৈছে খুব ধুনীয়াকৈ এখন মেখেলাখন হ'ব আৰু ছাইড পাৰি থাকিব এনেকৈ এই কাপোৰযোৰ আপোনালোকে ৰেডি টুৱে কৰি ল'ব পাৰিব 2300 টকা আৰু এইযোৰো হোৱাইটত নুনি কটনৰ যোৰা হ'ব ইয়াতে পাৰ্পল আৰু মেহেন্দ্ৰী গ্ৰীণ কালাৰ বুটা কৰি খুব ধুনীয়াকৈ কৰা হৈছে মাজে মাজে থাকিব সৰু সৰু বুটা এখন মেখেলাখনৰ বুটাখিনি হ'ব এইযোৰ ল'ব পাৰিব 2400 টকা আৰু এইযোৰো খুবেই ধুনীয়া হ'ব ৰেড আৰু য়েল্ল' বুটাত খুব ধুনীয়াকৈ কৰা হৈছে এইযোৰো মাজে মাজে সৰু সৰু বুটা কৰা হৈছে এখন মেখেলাখন হ'ব বাকী ছাইড পাৰি থাকিব এনেকৈ এই কাপোৰযোৰ আপোনালোকে ৰেডি টুৱে কৰি ল'ব পাৰিব 2300 টকা